আকৌ আহিল হেঁপাহৰ বহাগ। হেঁপাহৰ ৰঙালীক লৈ ৰাজ্যজুৰি আনন্দৰ ঢোল। ৰাজনীতিবিদৰো পালন ৰঙালী বিহু। এতিয়া ৰঙালী বিহুক লৈ ৰাজ্যজুৰি উৎসাহৰ ঢৌ। প্ৰতিটো প্ৰান্তত গুঞ্জৰিত ঢোল পেঁপাৰ শব্দ। এতিয়া অসমীয়াৰ গা সাতখন আঠখন। অসমীয়াৰ ৰঙালী বিহুৰ শুভেচ্ছা দিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। বিহুৰ শুভেচ্ছা দিয়াৰ লগতেই সকলোৰে সুখ সমৃদ্ধিৰ কামনা কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। বাপুতি সাহোন ৰঙালী বিহুৰ শুভেচ্ছা দিলে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। সকলোৰে বাবেই মংগল কামনা সোণোৱালৰ। আগন্তুক সময়ত ৰাজ্য তথা দেশখনৰ বাবেই কাম কৰি যাবলৈ আশীৰ্বাদ বিচাৰিলে সৰ্বানন্দ সোণোৱালে। ঢোল পেঁপা গগনাৰ বিহুগীতৰ যোগেদি আমি সমাজখনৰ প্ৰতি শ্ৰদ্ধাশীল হৈ ডেকা ডেকেৰী পুৰুষ মহিলা সকলোৱে এই উৎসৱত আন্তৰিকতাৰে অংশগ্ৰহণ কৰি আমাৰ এই অসমীয়া পৰম্পৰাৰ শ্ৰীবৃদ্ধিৰ বাবে আত্মনিয়োগ কৰে। অসমীয়া ৰঙালী বিহুৰ ওলগ যাচিলোঁ আৰু সকলোৱে মংগলময় জীৱন কামনা কৰিলোঁ। বিহুৰ দিনাই নিজৰ বাসগৃহতেই এপাক নাচনি নচোৱালে মন্ত্ৰী অতুল বৰাই। চোতাল বিহুত ঢুলীয়া নাচনীক সংগ দি বিহুত মতলীয়া মন্ত্ৰী অতুল বৰা। বিহুৰ মাজতেই জুবিন গাৰ্গকো সুঁৱৰিলে মন্ত্ৰী অতুল বৰাই। উৎসৱমুখৰ পৰিৱেশ আমাৰ ঘৰতে এতিয়ালৈকে সম্ভৱতঃ 30যোৰামান হুঁচৰি দল আহিলে। সকলোৱে ফূৰ্তি কৰিছে। নিৰ্বাচনত সকলোৱে ব্যস্ত আছিল কম বেছি পৰিমাণে, ডেকা গাভৰু ৰাইজ। আজি সকলোৱে ফূৰ্তি কৰিছে, ভাল লাগিছে। মই সংগ দিছোঁ কাৰোবাক। মই এই চেগতে সমূহ অসমবাসী ৰাইজলৈ অসমীয়া নতুন বছৰৰ শুভেচ্ছা জনাইছোঁ। ৰঙালী বিহুৰ ওলগ যাচিছোঁ। জুবিনবিহীন প্ৰথমটো বহাগ। স্বাভাৱিকতে মঞ্চবোৰ বিশেষভাৱে মঞ্চবোৰ উকা হ'ব এবাৰ। বেয়া লাগিছে। তেওঁ য'তেই আছে শান্তিৰে থাকক, ভগৱানৰ ওচৰত তাকে কামনা কৰিছে। ৰঙালী বিহুৰ শুভেচ্ছা দিলে মন্ত্ৰী প্ৰশান্ত ফুকনে। আগন্তুক দিনত বিশ্ব দৰবাৰত অসমক প্ৰতিষ্ঠা কৰিবলৈ আশীৰ্বাদ বিচাৰিলে প্ৰশান্ত ফুকনে। ৰঙালী বিহুৰ উপলক্ষে মই সমগ্ৰ ডিব্ৰুগড়বাসী, অসমবাসী আৰু দেশবাসীক মোৰ ফালৰ পৰা মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ যে ৰঙালীৰ ৰঙেৰে আগন্তুক দিনত আমি আমাৰ দেশখনক, আমাৰ ৰাজ্যখনক আমি বিশ্বৰ দৰবাৰত আমি প্ৰতিষ্ঠা কৰিব পাৰোঁ। তাৰে আশাৰে মই প্ৰত্যেকজন ব্যক্তিকে মই ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এনেদৰেই প্ৰতিজন অসমীয়া ৰঙালীৰ ৰঙত হৈছে মতলীয়া। প্ৰতিটো প্ৰান্তৰ লগতেই ৰাজনীতিবিদসকলেও দিছে বিহুৰ ওলগ। সকলোৰে বাবেই ৰঙালীয়ে আনক ৰং। নিউজ ডেস্ক, আছাম টক্স। আছাম টক্স, আপোচবিহীন অসম কণ্ঠ।